কি হয়েছে দাদা? ইয়ারে কি হয়েছে ঘটনাটো? তার মানে পুলিশে মানুষ চাই আছে। না না, এই বাকি ঘটনাটো ঘর ভাঙি গল, ঘরটো ফলাটোর পর লই গল। মানে কি হবে? না তার মানে নদী বান দিয়া কারণে লই গল। নদী কোনা বান দিছে? রাস্তা বন্ধ করে বান দিছে। আমি কয়েকদিন আর সিধা পড়বো, মানুষ আছে তো বুঝি। কি হয়েছিল ঘটনাটো? ঘটনাটো চাওক, আসাম মালৰ যিটো কাম আহিছে আমাৰ ইয়াত, ৰাস্তা বনাই আছে, ব্ৰিজটো অলৰেডি আছে। সিহঁতি কি আসাম মালৰ বিপুল নাথে কি কৰিছে, তলত পুৰা নদীৰ ওপৰত বেঠা দিছে, তলত ৰিঙো দিয়া নাই, মাত্ৰ দুটা দুটা ৰিং দিছে আজি, যাৰ কাৰণে ইমান ডাঙৰ ক্ষতিগ্ৰস্ত হৈছে এই দেৱস্থানবাসী ৰাইজসকল। কম বহুত মানুহৰ ঘৰ ভাঙিছে, কিছুমান মানুহৰতো ঘৰ বাড়ি ভাঙি অৱস্থা নাই। এইবিলাকৰ ক্ষতিপূৰণ চৰকাৰে দিব নে বিপুল নাথে দিব, এই কথাটো আমাক জনালে বেছি ভাল হয়। মানুহ একো এতিয়ালৈকে হোৱা নাই, কিন্তু পৰিস্থিতি ভয়াৱহ। ৰাতি যদি আৰু পানী বাঢ়ে আৰু বেয়া পৰিস্থিতিলৈ যাব বুলি আমি আশা ৰাখো। ঘটনাত অসম মালা যোনে কাম কৰে তেওঁ কোনোবা মানুহ আছে? টোটেলি আসাম মালাৰ মানুহ দায়বদ্ধ, টোটেলি সিহঁতি লাইবেলিন, সিহঁতি এজন মানুহ অহা নাই। ৰাতিপুৱাৰ পৰা আমি চিঞৰি আছো যে ফকলেন আনক, ভেটাটো ভাঙক, পানী উঠি আছে, যিটো ডেম এৰিছে কাৰ্বিলঙত, ডেম এৰাৰ পিছত পানী পুৰা এইফালেদি অহা ষ্টাৰ্ট কৰিছে, এজন মানুহ অহা নাই। লাষ্ট টাইমত পুলিচ অহাৰ পিছতে আহি পেলাই, যিহেতু আজি দুদিন আগৰ পৰা চৰকাৰে লগতে মানে প্ৰশাসনে নটিচ দি আছিল যে প্ৰচণ্ড বৃষ্টিপাতৰ লগতে বতাহ ধুমুহা হোৱাৰ কথা আছিল, হয়, তাৰপিছত তেওঁলোকে কোনো ধৰণৰ ষ্টেপ নললে? নাই নাই, কোনো ষ্টেপ লোৱা নাই। হয়, কি ক'ব লাগে কি কম, চব পুৰা চৰকাৰে সিহঁতৰ ওপৰত কি কৰে কৰক, কাৰণ টোটেল লাইবিলিটি আসাম মালাৰ পুৰা যিসকল আছে দায়িত্বত তেখেতসকল পুৰা লাইবিলিটি হয়, লাইবিলিটিত আছে। ঠিক আছে, আমি কয়েকদিন আর সিধা পড়বো, মানুষ আছে তো বুঝি। যে যমুনা নদী আছিল, সেই যমুনা নদীৰ মাজত বুকুত এটা কোম্পানীয়ে কাম কৰি আছিল, সেই কোম্পানীটোৰ গাফিলতিৰ কাৰণে আজি এটা ঘৰ ভাঙি ছিঙি চুৰমাৰ হৈ গ'ল। আৰু সেই কোম্পানীটোৱে যাতে অতি শীঘ্ৰে আমাৰ দলং আৰু ৰাস্তা যাতে সোনকালে বনাই দিয়ে সেইটোৱে আমাৰ দাবী হৈছে। মানে তেওঁলোকে দলং নিৰ্মাণৰ কাৰণে নদী বান্ধ দিছিল? হয় হয়, দলং নিৰ্মাণৰ কাৰণে সৰু সৰু কালভাৰ আনি তেওঁলোকে বান্ধ দিছিলে, সেই বানৰ ফলতে আজি
ভোটর পরিমাণটা বাড়ি গেল, তার ফলতে আজ একটা ঘর ভাঙি চুরমাল। পানি নাছিলে কিন্তু? হয় হয় হয়, এই বানটো দিয়ার পিছতে মানে পানিব যাব নোৱাৰাৰ কারণে, বরষুণত পানিব যাব নোৱাৰাৰ কারণে ভোটটা বাড়ি এই ঘরটা ভাঙি। যেহেতু আজ কেদিনমানের সরকারে বা প্রশাসনে কৈছিল যে প্রবল বৃষ্টিপাত হওয়ার আশঙ্কা আছে বা ধুমুহা আশঙ্কা আছে, ইয়া সত্ত্বেও কিন্তু কোম্পানিয়ে নিজা ব্যবস্থা গ্রহণ নকলে, কি কব? এইটাই, কোম্পানিটা একেবারে গাফিলতি করেছে, নিজাববিয়াকে যি মন সেটকে করে আছে, তার উপর যাতে তদন্ত হয়, ইনকোয়ারি। আমি কইছি না এদিকে বলবো সিজা, তোমরা রইলে তোমরা কম পাইতাই। আমি কইছি না নিষিদ্ধা পড়বো, মানুষ আছে তো ওই যে মানুষ।